Hello guys, আৰু এতিয়া মই বনাবলৈ লৈছো মটৰ পনীৰ আৰু তাৰ লগতে বনাম মই গ্ৰীণ পুৰি অৰ্থাৎ পালক পুৰি বনাম আৰু মই কেনেকৈ বনাও দুটা ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গতিকে ভিডিঅটো শেষলৈকে চাই থাকিব আৰু ভাল লাগিলে লাইক কমেন্ট আৰু শ্বেয়াৰ নিশ্চয় কৰিব আৰু যদি চেনেলটোলৈ নতুনকৈ আহিছে তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো টিপি অল কৰি দিব ঠিক আছে তেনেহলে ভিডিঅটো মাজলৈ আগবাঢ়ো পালেং শাকখিনি অলপমান বইল কৰি লম হেয়া মই ইন্ডাকশনত পাতি দিছো আৰু এতিয়া মই লৈ লৈছো 1 কাপ ময়দা আৰু পুৰি বনাবৰ কাৰণে ময়দা আৰু আটা মিক্স কৰি লব লাগে ময়দা অকমান কম পৰিমাণে ললেও হয় গতিকে মই 1 কাপ ময়দা ললো আৰু এতিয়া মই আটা লৈছো প্ৰায় 5-6 কাপ মান আটা লৈ লৈছো মানে ময়দাটো অকনমান মিক্স কৰি দিলে পুৰিটো সফট হয় টাইট হৈ নাযায় আৰু বহুত দেৰিলৈকে থৈ দিলেও পুৰিটো টাইট হৈ নাযায় আৰু এয়া মই কেইটামান আজওয়াইন দি দিছো আজওয়াইন দিলে আসলতে পুৰি চুৰি খালে যেনেকৈ ধৰ উগাৰ সুগাৰ আহে হেয়া নাহে আৰু মোৰ ক্ষেত্ৰত হয় কিন্তু সেইকাৰণে মই আজওয়াইন দিছো আৰু অকনমান নিমখ দি দিলো সোৱাদ অনুযায়ী এতিয়া মই ৰিফাইন তেল দি দিম আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ অলপ টাইম সানি লম ভালদৰে এয়া মোৰ প্ৰায় হনা হৈ গৈছে আৰু সব এয়া মুঠি ৰৈ গৈছে মুঠিটো ৰুৱালৈকে অকমান মত সানিব লাগে আৰু এতিয়া মই এইফালে পালকখিনি যে পাতি থৈছিলো হেয়াও প্ৰায় বইল হৈ গল বহুত টাইম বইল কৰিব নালাগে 3-4 মিনিট বা 5 মিনিটে যথেষ্ট আৰু এয়া হৈ গল এইখিনি মই এতিয়া এটা মিক্সিৰ জাৰত উলিয়াই লম আৰু মিক্সিত দি পেষ্ট বনাই লম এয়া মই মিক্সি টুকি লৈছো পানী টুকি লৈছো পানীখিনি পেলাই দিম অকনমান ঠাণ্ডা পানী দি মই মিক্সিত পেষ্ট বনাই লম এয়া সক পালকখিনি তেতিয়া কেঁচা গুণটো বৰকে নাথাকে ভাল লাগে খাই আৰু এয়া পেষ্ট হৈ গল আৰু এই পেষ্টখিনি মই এতিয়া মই আটাখিনি সানি লম ধুনীয়াকৈ আৰু যদি মানে কম হৈ যায়গে হানাত মানে হেৰিটো পেষ্টটো তেতিয়া আপোনালোকে অকনমান পানীও দি সানিব পাৰে একো কথা নাই কিন্তু পালেঙৰ পেষ্টটো দি সানিলে হৈ যায় আসলতে সানিব লাগে বেছি পানী ইউজ কৰিব নালাগে এয়া মোৰ পেষ্ট খতম হৈ গৈছে আৰু প্ৰায় মোৰ হনা হৈ গৈছে হান খাই যাবগে যেহেতুকে বহুত সফট হৈ আছে মিক্স হৈ যাব গোটেইখিনি ধুনীয়াকৈ আৰু এয়া প্ৰায় হৈ গল সকচোন বেছি টাইট কৰি মঠিব নালাগে পুৰি হদায় সফট কৰি মঠিব লাগে সফট হৈ আছে আৰু এইখিনি এতিয়া মই অকনমান ৰিফাইন তেল হাতৰ তলুৱাত লৈ ওপৰৰ পৰা সানি লম আৰু সানি পেলানি অলপ টাইমৰ কাৰণে মই ঢাকি ৰাখিম এয়া সক ভালদৰে এনেকৈ মঠি ধুনীয়াকৈ ডোটো বনাই অকনমান ৰিফাইন দিয়ে এনেকৈ অকমান সময়ৰ কাৰণে প্ৰায় আধা ঘণ্টা 20 মিনিট সময়ৰ কাৰণে আপুনি ঢাকি থৈ দিব তেতিয়া ভাল হয় আৰু ময়ো সেইমতে কৰো এয়া এতিয়া মই ঢাকি থৈ দিম ধুনীয়াকৈ আৰু মই লাডু বনোৱা নেদেখালো এয়া মই পুৰি বেলি ললো দেখিছেনে এটা মিডিয়াম সাইজ নহয় সৰু সৰু সাইজতে মই বেলি লৈছো আৰু এয়া কেৰাহীত ৰিফাইন দি দিলো ৰিফাইন গৰম হৈ গল আৰু এটা এটাকে পুৰি মই এতিয়া ভাজি যাম সকচোন পুৰিগিটা ভালেই হৈছে কিমান ধুনীয়াকৈ ফুলি আহিছে গেছৰ ফ্লেমটো বহুত বেছি কম কৰি ল'ব নালাগে পুৰি বনাওতে একেবাৰে হাইও কৰি ল'ব নালাগে অকনমান কম কৰি ল'লে হয় এয়া ধুনীয়াকৈ পুৰিগিটা হৈ গৈছে আৰু এনেদৰে মই বাকি পুৰিখিনিও ভাজি লম গতিকে চাই থাকক ভিডিঅটো শেষলৈকে এয়া মোৰ পুৰি বনোৱা প্ৰায় হৈ গৈছে আৰু এতিয়া মই মটৰ পনীৰ বনাম বুলি যেহেতু কৈছিলো গতিকে মটৰ পনীৰ ৰেচিপিটোলৈ আগবাঢ়ো আৰু এয়া পুৰি হৈ গল মোৰ গতিকে গেছৰ ফ্লেমটো অফ কৰি দিম আৰু মই মটৰ পনীৰ ৰেচিপিটোলৈ আগবাঢ়ো বলক তেন্তে মই পনীৰ বনাবৰ কাৰণে এয়া পিয়াজ কাটি লৈছো এয়া নহৰু লৈছো আদা অকনমান লৈছো আৰু এয়া বিলাহী কাটি লৈছো আৰু এইফালে লৈছো মই এইগিটা মটৰ আৰু এইফালে এয়া দেখিছে মগজদানা কেইটামান আছে এমুঠিমান আৰু কাজু কেইটামান আৰু কিসমিস কেইটামান একেটা মই তিয়াই থৈছিলো কিসমিস কেইটা তিওৱা নাই মগজদানা কাজু কিসমিস টমেটৰ আদা নহৰু আৰু এই পিয়াজখিনি মই পেষ্ট বনাই লম আৰু এয়া পিয়াজ আৰু বিলাহী মই তেলত দিম
আৰু মছলা মই ইউজ কৰিছোঁ ইয়াত একো মছলা বেলেগ লোৱা নাই। এয়া ধনিয়া পাউডাৰ, এয়া জিৰা পাউডাৰ আৰু এয়া কাশ্মীৰী লাল মিৰ্চ পাউডাৰ আৰু এয়া লৈছোঁ মই কচুৰি মেথি। আৰু পনীৰ মই এইটো আমুল পনীৰ লৈছোঁ বনাবৰ কাৰণে। আৰু এতিয়া মই কেনেদৰে বনাম আপোনালোকক দেখাই আছোঁ, তেনেহ'লে চাই থাকক। এইফালে কেৰাহী পাতি দিলোঁ আৰু এয়া মোৰ পেষ্ট ৰেডি হৈ গ'ল। কেৰাহী পাতি দিলোঁ আৰু ইয়াতে মই ঘি ব্যৱহাৰ কৰিম। ঘি দিয়াৰ পিছত এতিয়া মই অকণমান মিঠাতেল ইউজ কৰিছোঁ আৰু সেয়া দিলোঁ। এতিয়া তেল গৰম হৈ গ'ল, তেল আৰু ঘিউ, গতিকে ইয়াতে মই পিঁয়াজখিনি দি দিম আৰু পিঁয়াজখিনি দি অকণমান ভাজি ল'ম। তাৰপিছতে মই ইয়াতে অকণমান চেনি এড কৰিম, কিয়নো পনীৰত অকণমান চেনি দিলে মোৰ ভাল লাগে খাই, গতিকে মই অকণমান চেনি দি দিম। আৰু এয়া বেছি নহয়, জান নেজান। তাৰপিছত আধা চামুচতকৈ কম দিছোঁ। তাৰপিছত মই কুটি থোৱা বিলাহীকণো মিক্স দি দিম আৰু সেইখিনি অকণমান ভাজি লৈ মই যিখিনি পেষ্ট বনাই থৈছিলোঁ সেই পেষ্টখিনিও মই ইয়াতে দি দিম। আৰু এয়া দেখিছেনে, দি দিছোঁ আৰু খুব ধুনীয়াকৈ মিক্স কৰি দিম যাতে গোটেইখিনি মিক্স হৈ যায় তেলৰ সৈতে পেষ্টটো। আৰু ভাজি থাকিম মই অলপ সময়, যেতিয়ালৈকে মছলাটো কালাৰ চেঞ্জ নহয় আৰু তেলটো এৰি নিদিয়ে তেতিয়ালৈকে মই ভাজি থাকিম। গতিকে চাই থাকক, এয়া পূৰা মিক্স হৈ গ'ল আৰু অকণমান তেলো বিৰিঙি উঠিছে। গতিকে এতিয়া মই আকৌ ভালদৰে লৰাই থাকিম। এয়া দেখিছে নিশ্চয়, তেল বিৰিঙি উঠিছে আৰু পেষ্টখিনিৰ কালাৰো চেঞ্জ হৈ গৈছে। আৰু এতিয়া ইয়াতে মই দি দিম থৈ দিয়া মছলাখিনি, যিখিনি মই আপোনালোকক কৈছিলোঁ, ধনিয়া পাউডাৰ, জিৰা পাউডাৰ আৰু কাশ্মীৰী লাল মিৰ্চ, লগতে কচুৰি মেথি, গোটেইখিনি মই একেলগে দি দিছোঁ। আৰু এয়াও ভালদৰে মিক্স কৰি ল'ম যাতে মছলাখিনি জ্বলি নাযায়। আৰু এতিয়া মই ইয়াতে দি দিম হালধি পাউডাৰ। ইয়াত আপোনালোকে মটৰ পনীৰৰ মছলাও ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই মটৰ পনীৰ মছলা ব্যৱহাৰ কৰা নাই। আৰু এয়া মই পূৰা ভালদৰে মিক্স কৰি দিম, অলপ টাইম সময় ভাজি ল'ম। আৰু এতিয়া দি দিম মই ইয়াতে সোৱাদ অনুযায়ী নিমখ। আৰু পুনৰ মই ভালদৰে লৰাই থাকিম, কিয়নো নহ'লে জ্বলি যাব পাৰে মছলাটো। তো মছলাটো জ্বলি গ'লে টেষ্টটো বেলেগ হৈ যাব, সেইকাৰণে পূৰা লৰাই আছোঁ। আৰু এয়া দেখিছে পূৰা মছলা ভাজ খাই গ'ল, কালাৰ উঠি গ'ল। আৰু মই থৈ দিয়া মটৰকেইটা দি দিছোঁ। মটৰকেইটা মই অকণমান পানীত বইল কৰি লৈছিলোঁ, সেয়া দি দিছোঁ। আৰু এতিয়া মই অকণমান দেৰি লৰাই থাকিম। আৰু ইয়াতে মই অকণমান ইউজ কৰিছোঁ গৰম মছলা পাউডাৰ, গৰম মছলাখিনি দি দিলোঁ। আৰু এতিয়া মই আকৌ পুনৰ ভালদৰে চব মিক্স কৰি দিম। তাৰপিছত মই পানী গৰম কৰি ৰাখিছোঁ দিবৰ কাৰণে। এয়া মিক্স হৈ গৈছে। এতিয়া মই অলপ পানী দি পূৰা মছলাখিনি মিক্স কৰি ল'ম। এয়া এনেদৰে দি থাকিম, যিহেতুকে ডাঠ হৈ গৈ থাকিব। আৰু পানী মই অলপ, এয়া দেখিছে এতিয়াও ডাঠেই হৈ আছে, গতিকে মই আৰু পানী দি দিম, কিয়নো উতলিব লাগিব। আৰু পনীৰ মই দিয়াই নাই, গতিকে মই গোটেই পানীখিনি দি দিছোঁ। আৰু এটা উতল আহিছে, এতিয়া মই ইয়াতে এড কৰিম পনীৰখিনি। আৰু পনীৰখিনি মই ফ্ৰাই কৰি লোৱা নাই, মই কেঁচাকৈ দিছোঁ, কেঁচাকৈ দিলে মোৰ ভাল লাগে। গতিকে এয়া মই পনীৰখিনি দি দিছোঁ আৰু পূৰা ভালদৰে উতলিবলৈ দিম। তো উতলিলে হৈ যাব ৰেডি। আৰু ইয়াতে মই আপোনালোকে ক্ৰীম ব্যৱহাৰ কৰিব পাৰে, কিন্তু মই ক্ৰীম দিয়া নাই, যিহেতুকে মই বনাইছোঁ ঘি দিয়ে বনাইছোঁ। আৰু মই ইয়াতে কচুৰি মেথি দিছোঁ, গতিকে মই কেঁচা ধনিয়া ব্যৱহাৰ নকৰোঁ, কিয়নো কচুৰি মেথিৰ এটা ধুনীয়া সুগন্ধ ওলায়। গতিকে মই ইয়াতে ধনিয়া ব্যৱহাৰ কৰা নাই। আৰু এয়া চাওকচোন, উতলি কিমান ধুনীয়াকৈ ডাঠ হৈ আহিলে আৰু খাবলৈও খুব টেষ্টি হৈছিলে। গতিকে আপোনালোকে যদি এনেকৈ খোৱা নাই, খাই চাব। এয়া মোৰ ৰেডি হৈ গ'ল, গতিকে এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম। এয়া মোৰ পুৰি আৰু মটৰ পনীৰ ৰেডি। গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।